মৰ্নিং ফ্ৰেণ্ড, আৰু এটা ভিডিঅ' লৈ মই জুনমণি আপোনালোকৰ ওচৰত আকৌ পালোহি। আৰু আপোনালোকৰ খবৰ কেনেকুৱা জনাব। মোৰ বৰ্তমান ভালেই, আৰু ঘৰতে থাকক, সুস্থ থাকক, হেপ্পী থাকক, তাকে কামনা কৰিছোঁ। আৰু বতৰটো ইমানো ভাল নহয়, বৰষুণ দি আছে, এইকেইদিন নেৰানেপেৰাকৈ বৰষুণ দিয়ে আছে, কমাৰ কোনো হেৰিয়ে হোৱা নাই, কাপোৰ চাপোৰ চব মানে শুকোৱা নাই, কি কৰোঁ ভাবি পোৱা নাই। আৰু এতিয়া মই গা ধুলোঁ, গা ধুই মেলি আপোনালোকক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ বুলি আহিলোঁ। ঠিক আছে, তেতিয়াহ'লে ফ্ৰেণ্ড ভিডিঅ'টো চাই থাকক আৰু সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ নাপাহৰিব। আৰু যদি ভাল লাগে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল বাটনটো লাহেকৈ প্ৰেছ কৰি দিব, তেতিয়া মই আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে অতি সোনকালে পাব। ঠিক আছে ফ্ৰেণ্ড, তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। আৰু এয়া আমাৰ জিও চকীতে বহি খেলি আছে বল, চাইকেল আৰু পুতলালৈ। কিনো কৰিব, গোটেই দিনটো ব'ৰ হৈ থাকে, পঢ়িব, পঢ়া সময়ত অকণমান দেৰি পঢ়ে আৰু তাৰপৰা খেলে, তাৰপৰা অলপ দেৰি মোবাইল চাই, টিভিও চাই, অকলে অকলে, লগো নাই ওচৰত, সেইকাৰণে এনেকৈয়ে খেলি থাকে। Jet planes in the night sky with you, getting high in the sunrise with you, getting through all the bad times with you. হাই ফ্ৰেণ্ডছ, আৰু এতিয়া চাহ একাপ বাকী লৈছোঁ খা বুলি, লাল চাহ। এয়া চাহৰ লগত আছে মুড়ি লাডু, আৰু এইটো এটা কি হয় নাজানো, বেলেগ আমাৰ ফ্ৰেণ্ড এজনে দিছে, মোৰ মিষ্টাৰ ফ্ৰেণ্ড এজনে দি পঠিয়াইছে খাবলৈ, তাকে খাওঁ লাল চাহৰ লগত। এয়া ফিকা চাহ লৈছোঁ, গাখীৰ দিয়া চাহ, যিহেতু মই নাখাওঁৱেই বেছিকৈ, কেতিয়াবা মন গ'লে খাওঁ দুই একাপ, কিন্তু প্ৰায়ে নাখাওঁ, প্ৰায়ে লাল চাহে খাওঁ। ঠিক আছে ফ্ৰেণ্ড, মই খাই লওঁ। ইমান মজা খাবলৈ, টেষ্টি, মজা হৈছে এইটো, কি জানো হয় তিলেদি বনাইছে। আৰু আমাৰ জিউ চক, সেইটো ক'ত ওলমিছে চক, জিউ দেখি আছো মই বদমাছিবিলাক, ইমান বদমাছ নহয়, একদম মানে উৎপাতৰ ওপৰত কথা কয়, একদম নকমেহে নকমে উৎপাত। আপোনালোকৰ ঘৰত এনেকুৱা তীখৰ গুটি আছে নাই জনাবচোন, ইমান উৎপাত কৰে নহয়, বাপৰে, নহৈছে আৰু, ঘৰৰ ভিতৰত থাকি থাকি ক'তো ওলাই যাব নাই পৰা। ক'ত লাগি ধৰিছ, হা খাবা নেকি, কি কি খাইছ, এইটো খাইছ, খাইছ, এই খাইছ, পেলাই দিবা তুমি, নহয় জ্বলা মিঠা জ্বলা, খোৱা আকৌ, পকা পা উঠা, উঠা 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 ওপৰত উঠা, সঁচাকৈ বহুত টেষ্টি হৈছে হে, মই যে এইবোৰ বনাবই নাজানো, বহুত টেষ্টি, আৰু আমাৰ ছাগলী পোৱালিটো চাওকচোন। আৰু আজি খুব বহুত বান্দৰ আহিছে, বান্দৰ প্ৰায় আহিয়ে থাকে আমাৰ এফালে, এয়া চাওক টিঙৰ ওপৰত কেনেকৈ কৰিছে, টিংবিলাক চব ইফালে ইফালে কৰি দিয়ে, আৰু বৰষুণ দিলে পানী পৰে, আমি গমেই নাপাওঁ, যেতিয়া পানী পৰে তেতিয়াহে গম পোৱা হয় যে বান্দৰে এখিনি বেয়া কৰিলে বুলি। এয়া চাওক কিমান বান্দৰ আহিছে,
এইফালে একো ইয়াত শাক পাচলিও লগাব নোৱাৰি, সব বান্দৰে খাই শেষ কৰি দিয়ে, নাখালেও নষ্ট কৰে। আৰু গছৰ ওপৰত চব গোটেই গছজোপা ভৰ্তি বান্দৰ। আৰু এয়া টিঙৰ ওপৰত কেনেকৈ বহি আছে, কাপোৰ কানি মেলি থ'লেও লৈ যায়গৈ কিছুমান। এয়া আমাৰ ভাত লৈ আছে, ভাত খাই উঠি এনেকৈ চাগে প্ৰায়ে লৈ আছে মানুহবিলাকে ভাত, ময়ো ল'ম এতিয়া। আৰু ভাপ ল'বলৈ আজিকালি বহুতো সঁজুলিও ওলাইছে, আমি নাই লোৱা, বেয়া হৈ থাকে বোলে, সেইটো ভাল নহয়। সেইকাৰণে আমি এনেকৈ গামলা এটাতে উতলা গৰম পানী কৰি পেলাই এনেকৈ টাৱেলখনে মূৰটো ঢাকি এয়া লৈছে, গৰম উঠিছে না। এয়া চাওক কিমান উতলা পানী, দাইখিনি চব এৰি থাকিব এতিয়া গৰম। ইমান গৰম পাইছে, ৰোৱা আকৌ পটাপট নাকে দি উজো, আকৌ নাকে দি দৌৰ যাইছোঁ, মুখে দি লৈছোঁ, নাকে হেৰি কৰিছোঁ, ঠেলিছোঁ। আকৌ ক হৈছে না, এয়া মই লৈ আছোঁ এতিয়া, সকলো অকণমান ৰেকৰ্ড কৰি দিয়া বুলি, আৰু সদায় লৈ আছোঁ এইকেইদিন, সদায় ৰাতি ভাত খাই উঠাৰ পিছত লওঁ, নহ'লে ৰাতিপুৱা লওঁ। পূৰা গৰম লাগি যায় কিন্তু দেই মুখখন। আৰু জিঅ' আমাৰ বেটা জিঅ' লৈ থাকে কেতিয়াবা, সদায় নলয় বাৰু, কেতিয়াবা লয়। খুব ভাল লাগে কিন্তু লৈ পেলাই দেই, আগতে মই লোৱা নাছিলোঁ, এতিয়া কৰোণাৰ কাৰণে ল'ব লগা হৈছে যিহেতু, কিন্তু ভালেই লাগে। আৰু জিঅ' এফালে শুই শুই চাই আছে আমাক, আৰু পোহৰটোৰ কাৰণে অকণো বেয়া নাপাব, পোহৰটো মানে ঠিক নহয় আমাৰ লাইটটো। হাই ফ্ৰেণ্ডছ, আৰু এতিয়া আহি গ'লোঁ চিধা পাকঘৰলৈ। আজি হ'ব ঢেকীয়া শাক, ঢেকীয়া শাক এয়া আৰু বুট বুটৰ সৈতে নহৰু আৰু জলকীয়া দি সেয়া বনাম। আৰু এফালে বন্ধাকবি পকৰি, বন্ধাকবি পকৰিৰ কাৰণে বেচন, পিঁয়াজ, বিলাহী আৰু জলকীয়া, নিমখ, হালধি আৰু অকণমান জলকীয়া গুড়ি দি ৰেডি কৰি থৈছোঁ। এয়া এইখিনি বনাম। আৰু এয়া দাইল আৰু ভাত হৈ গ'ল, দাইল ভাত হৈ গ'লগৈ। ঠিক আছে ফ্ৰেণ্ড, তেতিয়াহ'লে মই বনাই লওঁ। বন্ধাকবি পকৰিৰ বাবে মই প্ৰথমতে ৰিফাইন দি লৈছোঁ কেৰাহীত, এফালে দাইল হৈ গ'লগৈ, দাইলখিনি এতিয়া তলত থৈ দিওঁ। এনেকৈ মই তলত সোমোৱাই সোমোৱাই থৈ দিওঁ, তেতিয়া বস্তুটো ভাল হৈ থাকে, অলপ দেৰিকৈ খালেও মানে একো নহয়, নুগোন্ধায়ো, ঠাণ্ডা হৈ থাকে যিহেতু টেবুলৰ তলত। আৰু পকৰিখিনি এতিয়া দি ল'ম, তেলটো গৰম হ'ল নাই অকণমান দি দিওঁ, হৈছেগৈ। আৰু বেছি হাই ফ্লেমত ভাজিব নালাগে পকৰি, নহ'লে জ্বলি যাবগৈ। পকৰিখিনি দি ফ্ৰেমটো ল' কৰি দিম, পকৰিলে লাহেকৈ উলটিয়াই দিম। পকৰি বনাইছোঁ, খাবা নাই? জিৰে এফালে সুধি আছে কি বনাইছা, পকৰি নাখায়হি। পকৰিখিনি হৈ গ'লগৈ, এতিয়া বনাম মই ঢেকীয়াখিনি। এইখিনি পকৰিখিনি ধুনীয়া হৈছে নহয়নে ৰংটো। আৰু এফালে এতিয়া তেল দি দিছোঁ আকৌ ঢেকীয়া বনাবলৈ কাৰণে, সেয়া ঢেকীয়াখিনি, এইখিনি বুটখিনি, ডাল
তেল গরম হলত নহৰু গিফুটা আৰু জলকিয়া দুটা দি দিম এয়া হুকান জলকিয়া দিলে ভাল লাগে এয়া তেলৰে দি দিম অকমান হালধি বহুতে হাকত হালধি নিদিয়ে মই অকমান দি দিছো আৰু দি দিম অকমান নিমখ শাকত আগতে নিমখ দি ল'ব নালাগে বেছি কমৰ বেছি হৈ যায় নহ'লে তথাপিতো মই অকণমান দি লওঁ এতিয়া ঢেকীয়াখিনি দি দিম গৰমে গৰমে ভাতৰ লগত খাবলৈ ভাল লাগে ঢেকীয়া ভাজি আৰু মোৰ মানুহজনক খুবেই প্ৰিয় আৰু মোৰো ভাল লাগে ঢেকীয়া কচু এইবিলাক খাই ভাল পাওঁ যেনেকৈ নবনাক লাগিলে পাতত দি হ'লেও ভাল লাগে কচুটো ঢেকীয়া এয়া আৰু এতিয়া অলপ ঢাকি দিওঁ মোৰ ঢেকীয়া ভাজি ৰেডি হৈ গ'লগৈ এয়া এনেকুৱা হৈ গ'ল ঢেকীয়া কমটি আছিলে কাৰণে এনেকুৱা হ'ল বহুত বেছি হৈ গ'ল একো নাই হ'ব ঢেকীয়া ভাজি খাবলৈ অকণমান হ'লেও ভাল লাগে ঠিক আছে তেতিয়াহ'লে ফ্ৰেণ্ড আজিলৈ আহিছোঁ অন্য এটা ভিডিঅ'লৈ আকৌ সোনকালে লগ পাম আৰু মোৰ ভিডিঅ'বোৰ চাই থাকিব আৰু ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল বাটনটো লাহেকৈ প্ৰেছ কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে সকলোতকৈ সোনকালে পাব ঠিক আছে তেতিয়াহ'লে ফ্ৰেণ্ড আজিলৈ আহিছোঁ বাই বাই আপোনালোকৰ দিনটো শুভ হওক